আজি মোৰ মন নাই, গান নাগাওঁ, বাই বাই, লাভ ইউ। জুবিন গাৰ্গৰ অহংকাৰ হৈছে নেকি, নে বহু বেছি অনুৰাগী পাই মূৰত ধৰিছে? জুবিন গাৰ্গ অনুষ্ঠানলৈ গৈছে, ৰাইজে আশাৰে বাট চাই ৰৈ আছে। গৈয়ে নতুন প্ৰজন্মৰ মৰমৰ শিল্পী জুবিন গাৰ্গে কৈছে, আজি মই গান নাগাওঁ, বাই বাই, লাভ ইউ। কি নিয়ম, শ শ ৰাইজৰ আশাত চেঁচা পানী ঢালিলে জুবিন গাৰ্গে। নিচাত আছে নেকি জুবিন গাৰ্গ? সুস্থ মগজুৱে কোৱা নাই নেকি তেওঁ? আকৌ শুনক। তিনিদিনৰ আগৰ এটা ভিডিঅ' চাওক, য'ত অনুষ্ঠান কৰিম বুলি আগতীয়াকৈ আগধন লৈ জুবিন গাৰ্গৰ চাটো দেখিবলৈ নাপালে ৰাইজে। চাই লওক এবাৰ ৰাইজৰ খং। এই দেখে মানে সদায় জুবিনে যিটো কৰে সাধাৰণতে, সেইটোৱে আজিও কৰিছে। কালি বখিন দিলি সেইটো কথা, হা, সাৰ্থ বলিয়াটো এনেকুৱা নহয় নহয় যে সদায় দিনে মানুহক ঠগিব, কেতিয়াবা পইচাৰ কাৰণে ঠগিব, কেতিয়াবা মদৰ নিচাৰ কাৰণে ঠগিব, সেইটো কেনেকৈ হ'ব? ইমানখিনি ৰাইজ আহিছে, তেওঁক চাম বুলি আহিছে, আমিও আহিছোঁ। তো এনেকুৱা নহয় যে ইয়াতে সৰু চেঙেৰীয়া ল'ৰা আহিছে, প্ৰাপ্তবয়স্ক মানুহ আহিছে। তো এইখিনি মানুহক কি কৰিলে সাৰ্থক জুবিন গাৰ্গে? কি কৰিলে আমি সাৰ্থক বুলি সদায় কি মানি ৰাখিম নেকি? হে, যি মজা তাকে ক'ব, কোনোবা মন্তব্য দিব, সেনেকৈ নহ'ব নহয়। জুবিন গাৰ্গ আহিব নাহিব কনফাৰ্মটো কমিশ্যন কমিটিও দিব পৰা নাই। তো নাহে, কোনোবাই কৈছে মদ খাই ফিটিং, কোনোবাই কৈছে অহাই নাই, কোনোবাই কৈছে পইচাৰ সমস্যা, আমি কোনটো মানে? এজনে আকৌ নিজৰ মোবাইলেৰে ভিডিঅ' কৰি কৰি কৈছে, এয়া জুবিন দাই আমাক ঠগিলে। জুবিন দাৰ এইটো চাউণ্ড অনা গাড়ী হয়, দুটা আছে, এখন চাউণ্ড আহিলে, মিউজিচিয়ান আহিলে, কিন্তু জুবিন দাই নাহিলে। এইটো জুবিন দাৰ চাউণ্ড, এডভান্স পইচা দিয়া আছিলে, এগ্ৰিমেণ্ট কৰা আছিলে, কিন্তু জুবিন দাই নাহিলে, ঠগিলে। আমি দেখা নাই না জুবিনক, সেইকাৰণে চাম বুলি বহুত আশা কৰি আহিছিলোঁ, দেখা নাপালো, মনে বহুত দুখ লাগিলে আমাৰ। এটা কি বুলি ক'ম, কমিটি ক'লে তাৰ বোলে কিবা এটা অসুবিধা কাৰণে আহিব নোৱাৰে, কৈ দিলে আৰু। আপুনিতো কেতিয়াও জুবিনক দেখাই নাই, নিজে চকুৰে দেখাই নাই? নাই দেখা নাই। আজি চাম বুলি আহিছিলে? অঁ, চাম বুলি বহুত আশা আছিলে, তথাপি নাপালে। নাপালো, কেনেকুৱা দুখ লাগিছে? হা, দুখটো লাগিছে, অঁ, বিৰাট দুখ লাগিছে আৰু। তাৰমানে কমিটি আহি ক'লে আৰু আজি জুবিনে নাহে, তাৰ বোলে কিবা এটা অসুবিধা হৈছে, সেইকাৰণে নাহে। নিউজ ডেস্ক, টাইম 8।